Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো ক্লাস 7 chapter number 4 simple equations আমি আৰম্ভ কৰিম। এটো হৈছে আমাৰ algebra first chapter। বহুত ইন্টাৰেষ্টিং টপিক হয় simple equations কেনেকা ফৰ্ম কৰে আমি হেতু শিকিম। তাৰ পিছত ইকুৱেশন কিনো হয়। তাৰ পিছত ইকুৱেশন বনোৱাৰ পিছত আমি সেই ইকুৱেশনক আমি কেনেকৈ সলভ কৰিম আমি হেতু শিকিম। ইকুৱেশনত জেনাৰেলি আমাৰ কি থাকে unknown থাকে। unknown মানেনো কি হয় কনস্ট্যান্ট মানে কি হয় এইবোৰ বস্তু আমি সব ভালদৰে শিকিবলৈ চেষ্টা কৰিম। তাৰ পিছত আমি কেইটামান এপ্লিকেশন প্ৰবলেমো কৰিম তাৰমানে ওয়াৰ্ড প্ৰবলেমছ কৰিম আৰু আমাৰ এই চ্যাপ্টাৰটো কমপ্লিট হৈ যাব। তো আজি যেহেতু আমাৰ ফাৰ্স্ট সেশন হয় তো আমি আৰম্ভ কৰিম সেটিং আপ এন ইকুৱেশন। তাৰ মানে আমি এটা ইকুৱেশন কেনেকা বনাব লাগে তো আমাক এই বস্তুটো আমি ভালদৰে শিকিবলৈ চেষ্টা কৰিম। সো আমাৰ টপিকটোৰ নাম হৈছে ৰাইটিং এক্সপ্ৰেছন উইথ ভেৰিয়েবলছ। তো ভেৰিয়েবল কি হয় এই বস্তুটোৰ বিষয়ে আমি অলপ ডিটেইলছত আজি ভিডিঅ'টোত চাম আৰু বুজিবলৈ চেষ্টা কৰিম। সো লেট আছ বিগিন। What I want to do in this video is write the algebraic expressions that represent the same thing that these statements are saying. So this first statement, they say the sum of -7 and the quantity 8 times x. So the sum. তো ইয়াতে এই আমাক তিনটা ডিফাৰেণ্ট টাইপ অফ ষ্টেটমেণ্ট দিছে যোনটোক আমি মেথমেটিকেল ষ্টেটমেণ্ট বুলি কওঁ। ফাৰ্ষ্ট ষ্টেটমেণ্টটো যদি চাওঁ দিয়া আছে দ্য চাম অফ -7. The sum of -7 and the quantity 8 times x. 8 times x. তো এইটো হৈছে এটা মেথমেটিকেল ষ্টেটমেণ্ট। এই ষ্টেটমেণ্টটোক আমি কনভাৰ্ট কৰিব লাগিব এটা এলজেব্ৰিক ষ্টেটমেণ্টলৈ। তাৰমানে আমি কি এলজেব্ৰা ইউজ কৰি পেলাই মানে আমি এই ষ্টেটমেণ্টটো লিখিব লাগিব। ঠিক আছে, এতিয়া এইটো কেনেকৈ লিখিম? The sum, so we're going to have an addition here, of -7 and the quantity 8 times x. So the quantity 8 times x, well, that's just 8x. So I can just write 8x over there. So it is -7 plus 8x. Or you could view this as the sum of -7 and the quantity 8 times x. Let's do the next one. তো বস্তুটো অলপ আমি ভালদৰে বুজিব লাগিব। তো ইয়াতে কৈ কি আছে দ্য চাম কৈ আছে যে ইয়াতে আমি এটা চাম ল'ব লাগিব। ঠিক আছে, চাম মানেতো আমি জানো এড কৰিব লাগিব প্লাছ কৰিব লাগিব। কাক প্লাছ কৰিব লাগিব? -7ক প্লাছ কৰিব লাগিব কাৰ লগত? অবভিয়াছলি আমি যদি জানো আমি যদি দুটা নাম্বাৰ লওঁ এড কৰিবৰ কাৰণে যেনেকৈ 2 + 3 যদি কৰিছোঁ তেনে 2ৰ লগত আমি এটা ছেকেণ্ড নাম্বাৰ এড কৰিছোঁ যোনটো হৈছে 3। তো আমাক এটা নাম্বাৰ দিয়া আছে যোনটো হৈছে আমাৰ -7। তো -7ক আমি এড কৰিব লাগিব। তো অবভিয়াছলি এটা ডিফাৰেণ্ট নাম্বাৰ আমাক লাগিব। সেই নাম্বাৰটো কি কৈছে যে দ্য কোৱান্টিটি 8 টাইমছ এক্স। এতিয়া 8 টাইমছ এক্স মানে কি হৈছে? 8 টাইমছ মানে হৈছে মাল্টিপ্লিকেশ্যন multiplied to x. 8 times x. এতিয়া 8 times x কওঁ বা 8 into x কওঁ বা 8x কওঁ দুটা কথা একেই হৈ যায়। তো তাৰমানে -7ক আমি 8xৰ লগত যদি এড কৰি দিওঁ এইটোৱে হৈ যাব আমাৰ এই মেথমেটিকেল ষ্টেটমেণ্টটো। এতিয়া আমি চাওঁ নেক্সট ষ্টেটমেণ্টটো। নেক্সট ষ্টেটমেণ্টটো আমি নোট ডাউন কৰিলোঁ। ইয়াতে কৈছে take the quantity -3 times x and then add 1. Okay, next statement কৈছে take the quantity -3. Take the quantity -3 তাৰমানে কি এই -3 টো লোৱা, take it and 3 times x. Okay, অকল -3 নহয়, take the quantity -3 times x. এইটো এটা সিঙ্গল হয়। -3 times x মানে কি হ'ব? -3 multiplied to x বা আমি এইটো কওঁ -3x একে কথা। তাৰপিছত কৰিব হৈছে and then add 1. Take the quantity -3 times x. So take the quantity -3 times x and then add 1. So the quantity -3 times x, we can write that as -3x. And then we need to add 1 to that. So that's going to be plus 1. Now this one.
তো আমি কি কৰিম দ্য কোৱান্টিটি এই গুটিটো এটা সিংগল কোৱান্টিটি হৈ গ'ল -3 টাইমছ x -3 টাইমছ মানে হৈছে মাল্টিপ্লিকেশ্যন টাইমছ x এণ্ড দেন এড 1 তাৰপিছত এইটোৰ লগত আমি 1 এড কৰিব লাগিব এইটোক আমি এনেকৈ লিখোঁ এই মাল্টিপ্লিকেশ্যন চাইনটো নিলিখিলে হৈ যায় এই 3 আৰু xটো আমি একেলগে লিখিম তো এইটো হৈ যাব -3x + 1 এইটোৱে হৈছে এই পাৰ্টিকুলাৰ ষ্টেটমেণ্টটো এতিয়া আমি লাষ্ট ষ্টেটমেণ্টটোত আহি যাওঁ এইটো দিছে -6 plus the product of -1 and x এতিয়া ইয়াতে কৈছে -6 plus তো এইটো এটা হৈছে -6 plus ইয়াতে কৈছে কাৰ লগত প্লাছ কৰিম তো এতিয়া এইটোৱে আহিছে কথাটো এটা নাম্বাৰ যদি দিয়া আছে সেইটোৰ লগত আৰু এটা নাম্বাৰ এড কৰিব লাগিব প্লাছ দ্য প্ৰডাক্ট অফ -1 and x এতিয়া ইয়াতে প্ৰডাক্ট ৱৰ্ড ইউজ কৰিছে প্ৰডাক্ট মানে কি হৈছে মাল্টিপ্লিকেশ্যন -1 multiplied to x এতিয়া এইটোক আমি এনেকৈ লিখিব পাৰোঁ -6 plus -1 into x আমাৰ চিম্পলি হৈ যাব -x বা এইটোক আমি এনেকৈ লিখিব পাৰোঁ -6 প্লাছ আৰু মাইনাছ মাল্টিপ্লাই হ'লে কি দিয়ে আমাক মাইনাছ দিয়ে -6 - x -6 plus so we can write -6 plus something the product of -1 and x so the product of -1 and x that's just going to be -1x -1x, which is the same thing as -x. So we can write this as -6 plus -x, or we can just write this. This is the exact same thing as -6 minus x. And we are done. তো এইটোৱে আছিলে আমাৰ আজিৰ সেশনটো য'ত আমি শিকিলোঁ এটা মেথমেটিকেল ষ্টেটমেণ্ট যদি দিয়া থাকে সেই মেথমেটিকেল ষ্টেটমেণ্টটোক আমি ইয়াক এলজেব্ৰিক ফৰ্মত কেনেকৈ লিখিব পাৰোঁ তো see you in the next session. Thank you.